কালি দোকানখন চু হৈ গ'ল, মই কি কৰিম এতিয়া? মই দোকানখন গোটেইখন চু কৰিছো হেল্ল' কেলে কানি আছ তই কেলে কানি আছ দোকান চু হৈ গৈছে নাকানি মই হাঁহি থাকিম নেকি? কি কৰিম এতিয়া মই ভাবিয়ে পোৱা নাই অ'কেইটানে দেখিছিলি নাই যিকেইটা চু কৰিছে দেখা হ'লে মই ধৰি দুকোপমান লগাই দিলোঁ নাই দেখা কেনেহে মোৰ গোটেই পইচা আছিলে 10,000 চব লৈ গ'ল চু কৰি মই এতিয়া কি কওঁ তাকে ভাবি পোৱা নাই পুলিচকে দি দিওঁ এনেই খবৰটো অঁ পুলিচকে দি দিওঁ ভাল হ'ব ব'ল ময়ো যাম খালালৈ অ ভেকুলা বোপা কি হ'লনো তোৰ অ ভেকুলা কি হ'ল কচোন ইমান মন মাৰি আছো যে এই ককা কি ক'ব কালি ভালেই পাইছো ভালেই পাইছো বাকী চাকি নিদিয় যে দোকানত চু কৰি নিছে মই খুব ভাল পাইছো এই বুঢ়াটোৱে দোকান চু হৈছে আকৌ ভাল পাইছে এইটো একে মানে মই পলম বুঢ়া এনেই কৈছো অ বোপা মই বহুত দুখ লাগিছে তোৰ দোকান চু হোৱাৰ পৰা এতিয়া তই পুলিচক দি দেখা যা এতিয়া মই থানালৈ যাওঁ বুলি ভাবিছো যা যদি বোলো গোটেইকেইটা মই যদি গম পাওঁ নহয় চুকেইটা কথা মই তেতিয়া একে মানে মাৰিম